কঞ্চিত করি থৈছো বহু কথা নিভু প্ৰণৰে তুমিও দৃষ্টি ৰাখিছা আশ্ৰমৰ শিষ্যগণৰ প্ৰতি তেওঁলোকৰ জ্ঞান আৰু একত্ৰতাৰে ধাৰণাই আদি বন গৰুৰ বিভক থকাৰে যি সিদ্ধান্ত কৰিলে কামনা সেই সিদ্ধান্ত অতিকে বিৰল দেৱী অতিকে বিৰল তোমাৰ শিৰৰে খৰিৰ বুজাটোৱে জতাৰ চুলিকোট চিঙি পৰোৱালে সুতংক কিয় তুমি অত্যাধিক পৰিশ্ৰম কৰি অকাল বাধ্যত নোৱা পোৱালি অব্যাহতি দিব লাগে এই কাৰ্যৰ পৰা গুৰু ইচ্ছা পূৰণ সেৱকৰ প্ৰধান কৰ্তব্য কিন্তু বাকী আছে প্ৰতি প্ৰধান কৰ্তব্য হয় গুৰুদেৱ মা কথা শুনি লওঁ তোমাৰ বক্তব্য গুৰু শিক্ষা দীক্ষা গ্ৰহণৰ অন্ত গুৰুক দক্ষিণা যথা সেৱকৰ প্ৰধান কৰ্তব্য কিন্তু কৰা নাই মই দক্ষিণা প্ৰধান পূৰ্বে কৈছো মই নাই প্ৰয়োজন গুৰু দক্ষিণা সেই কুণ্ডলানি সমষ্টি মা কথা তোমাৰ মনোকাংক্ষা পূৰ্ণ